পোখৰ ওপৰত কালভাৰ নিৰ্মাণ কৰা নিৰ্মাণ কৰা লোক নিৰ্মাণ বিভাগৰ অমনোযোগিতা ন চলিব ন চলিব লোক নিৰ্মাণ বিভাগৰ অমনোযোগিতা নলবা উপ নিৰ্মাণ বিভাগৰ ৰঙাপাৰা তেজপুৰী সংযোগী পথত গোপীনাথ বৰদলৈ যি পথ এই পথছোৱাৰ বিধ্বস্ত আৰু কালভাট নিৰ্মাণৰ দাবীত এক ঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু যুৱ ছাত্ৰ পৰিষদ আৰু স্থানীয় ৰা ৰাইজে ইতিমধ্যে এক ঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেদৰে যি লোক বিভাগ নিৰ্মাণৰ ৰঙাপাৰা তেজপুৰৰ যি সংযোগী গোপীনাথ বৰদলৈ পথৰ বিধস্ত কালপাট নিৰ্মাণৰ দাবীত ইতিমধ্যে এক ঘণ্টীয়া পথ অৱৰোধী কাৰ্যসূচী তেখেতসকলে গ্ৰহণ কৰিছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে তেখেতসকলে এনেধৰণেই এক ঘণ্টীয়া যি কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই জি গোপীনাথ বৰদলৈ পথ বিধস্ত পথ কালভাট নিৰ্মাণৰ তেখেতসকলে দাবী জনাইছে আৰু এক ঘণ্টীয়া যি পথ অৱৰোধ কাৰ্যসূচী তেখেতসকলে গ্ৰহণ কৰিছে কি ক'ব আজি আপোনালোকে ইয়াত এক ঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰি হয় আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰবাদী ৰঙাপৰা আঞ্চলিক সমিতিয়ে আজি এক ঘণ্টীয়া পথ বন্ধ কাৰ্যসূচী হাতত লৈছোঁ যে লোক নিৰ্মাণ বিভাগে আমি বাৰম্বাৰ দাবী জনোৱা স্বত্তেও তেখেতসকলে কোনো কাণ হাত দিয়া নাই গতিকে যি এই কাঠভাৰটো তেখেতসকলে নিৰ্মাণ কৰিবলগীয়া আছে এই কাঠভাৰটো অতি শঘ নিৰ্মাণ কৰক অন্যথা আমি ইয়াৰ পিছত আমি আৰু বিভিন্ন কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম হয় আৰু লোক আছে বয়োজ্যেষ্ঠ লোক আছে মই তেখেতৰ পৰা জানিবলৈ হয় দাদা আজি আপোনালোকে এক ঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছে কি ক'ব এইটো মানে ন্য দাবী আমি কেইবাবাৰো ইয়াত লোক নিৰ্মাণ বিভাগক আবেদন কৰি আহিছিলোঁ আমি বিভিন্ন সময়ত ইয়াত দুৰ্ঘটনা হোৱা দেখা পাইছোঁ পানী জমা হ'লে তাৰমানে ইয়াতে পানী কোনো মানে যাতায়ত বন্ধ হৈ যায় দুৰ্ঘটনা হয় আৰু বৃদ্ধসকলৰ মানে যি মানে যাতনা ভুগিছে গতিকে এইটো আমাৰ পৰিলক্ষিত হৈছে সেয়েহে লোক নিৰ্মাণ বিভাগক এই কালভাৰ্টি সুকলমে সোনকালে বনাই দিয়াৰ কাৰণে আমি আবেদন জনাইছোঁ যদিহে ইয়াৰ কোনো ফলপ্ৰতি নহয় তেনেহ'লে ইয়াত যুৱ ছাত্ৰ পৰিষদ আছোঁ জ্যেষ্ঠ নাগৰিক ঐক্য মঞ্চ সকলোৱে মিলি জংগী আন্দোলন কৰিবলৈ বাধ্য হৈ যাব সেয়েহে লোক নিৰ্ণয়ে যাতে অনতিপলমে এই কালভাৰটোৰ ব্যৱস্থা কৰি আমি মানে কামনা কৰিছোঁ তাকে হয় আৰু এজন আছে যুৱ ছাত্ৰ পৰিষদ সদস্য আছে হয় কি ক'ব আজি আপোনালোকে এক ঘণ্টীয়া যি পথ অৱৰোধ ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে কি ক'ব আজি আমি অসম জাতীয়তাবাদী ছাত্ৰ পৰিষদে ৰঙাপাৰা আঞ্চলিকৰ ৰঙাপাৰা আঞ্চলিকৰ উদ্যোগত আমি গোপীনাথ বৰদৰে পথত এক ঘণ্টীয়া কাৰ্যসূচী আমি কৰিছোঁ আৰু আমি বিগত সময়ত আমি বিভিন্ন আমাৰ লোক নিৰ্মাণৰ আমি উদ্যম কৰ্তৃপক্ষক আমি লগ কৰিছোঁ আমি ডি চি মহোদয়ক লগ কৰিছোঁ যেতিয়া আজিলৈকে কোনো কিন্তু আমি সত্ৰ এটা পোৱা নাই যদি আজিৰ তাৰিখৰ পিছত আমি সাত দিনৰ ভিতৰত যদি কোনো আমি লোক নিৰ্মাণ বিভাগৰ পৰা কোনো সত্ৰতা নাপাওঁ আমি কিন্তু বিভিন্ন কাৰ্যসূচী ল'বলৈ বাধ্য থাকিম হয় মই কৈছোঁ সাত দিনৰ ভিতৰত এই যি গোপীনাথ বৰদলৈ যি পথৰ বিধ্বস্ত কালভাট এই কালভাত নিৰ্মাণ নকৰিলে সাত দিনৰ ভিতৰত যদি নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰি নুঠে তেতিয়াহ'লে তেখেতসকলে কিন্তু আন্দোলনৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰিব বুলি কৈছে মোৰ কেমেৰা পাৰ্চনক মই এবাৰ এই গোপীনাথ বৰদলৈ যি পথৰ যি কালভাটৰ বিধ্বস্ত বা পথছোৱাৰ যি বিধ্বস্ত পথ সেই পথছোৱা মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এনেধৰণেই এই যি গোপীনাথ বৰদলৈ ব বৰদলৈ পথৰ বিধ্বস্ত কালভাট আৰু পথছোৱা নিৰ্মাণৰ দাবীত ইতিমধ্যে এনেদৰে কিন্তু এই পথ অৱৰোধ ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে যিহেতু লোকবিভাগ নিৰ্মাণে ৰঙাপাৰা তেজপুৰ সংযোগী পথছোৱা নিৰ্মাণ কৰিছিল যদিও গো গোপীনাথ বৰদলৈ পথৰ যি বিধ্বস্ত কালভাট আৰু এই ইস্ত কালভাটৰ ওচৰৰ যি পথ এই পথছোৱা কিন্তু আজিলৈকে নিৰ্মাণ নকৰিলে যাৰ কাৰণে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ৰঙাপৰা আঞ্চলিক সমিতিৰ উদ্যোগত আৰু ৰঙাপৰাবাসী ৰাইজৰ সহযোগত ইয়াত এক ঘণ্টীয়া পথ অৱৰোধৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আপুনি বাতৰি পাব কেৱল এপত নিউজ কৰিবলৈ